আপুনি এতিয়া মোক কলে গগৈদেউ যে আপোনাৰ ভাগিন নহয় হয় তেখেতে ইউটিউবত দিলে নহয় ইউটিউবত দিয়াৰ পৰা এতিয়া পেপাৰ আপোনাৰ হয় চাহিদাটো বেছি হৈছে হয় হয় আৰু ইয়াত নে ঢোল চোৱাবৰ কাৰণে ক'ৰ ক'ৰ পৰা আহে ঢুলীয়াসকল বৰ বেছি দূৰৰ পৰা অহা নাই মই ঢোল চাউনি কৰিবলৈ শিকা দুটা বছৰ হৈছে হয় হয় কিন্তু প্ৰথম বছৰেই গুৱাহাটী ষ্টেজত বজাবলৈ নিছে ঢোল ইয়াৰ পৰা নাই হয় এতিয়ালৈকে কিমান ঢোল আপুনি চোৱালে ইয়াত ৰাইজে এই দুটা বছৰত যিহেতু মই নতুনকৈ শিকাগতে হ'ল হয় বহুতে জনা নাই সেইটো কাৰণে বৰ বেছি পোৱা নাই মই এতিয়ালৈকে হয়তো তেখেতে মোলৈ ফোন কৰে কেতিয়াবা যে দাদা এইযোৰ পেপাৰ মোক ইমান সস্তাত কিয় দিলে মূল্য আছিলে এতিয়া পেপা কিমান দাম হল জুৰিয়া পেপাটো জুৰিয়া পেপা আচলতে তাৰ চাউণ্ড আৰু চাইজ লৈ কিনি দাম হয় দাম হয় পাঁচ হাজাৰ পৰা আৰম্ভ কৰি আছে পোন্ধৰ হাজাৰ যিযোৰ 5,000 সেইযোৰ হেঁতত বিয়া নাম গাবলৈ ভাল হয় হয় বিয়া নাম গাবলৈ ভাল হয় হয় বিয়া নাম গাবলৈ ভাল আৰু গুটিয়া পেপাও সৰু আছে হয় এতিয়া বুলি কয় কিছুমানে চিংগুল বুলি ক'লে বেছি বুজি পায় কিন্তু গুটিয়া বুলি ক'লে পটকৈ বুজি নাপায় বুজি নাপায় হয় পকেটতে গুটিয়া হয় এটা পেপা বনাবলৈ কিমান কিমান সময় লাগে সময় অলপ লয় যথেষ্ট সময় লয় মই আপোনাক হিঙো দেখাম হয় হয় এতিয়া হিঙটো আপুনি চুচি মেলি কৰোঁতে কিমান দিন লাগে বহুত দিন লাগে চাগে নাই দুই তিনি দিন লাগে হয় আৰু চুপনিটো বনাওঁতে হয় হয় চবতকৈ কষ্টকৰ এইটোৱে জুৰিয়া পেপা এই যিটো নলৰ পেপা হয় নলৰ পেপাকেইটা মিলাওঁতে যথেষ্ট পৰিশ্ৰম হয় হয় তাৰমানে দুইটা নলিচাৰ পৰা এটা মাত ওলাব লাগে ইয়েছ একদম ইউনিচন বুলি কয় ৱেষ্টাৰ্ণ মিউজিকত ইউনিচনত বাজিব লাগিব হয় সেইটো কাৰণে যথেষ্ট সময় লয় সেইটোতে হয় হয় পেপাৰ কিমান বছৰ হ'ল আপোনাৰ মোৰ পেপাৰ বনোৱা 15 মানৰ পৰা আৰম্ভ 2015ৰ পৰা নাই হয় হয় আৰু আপোনাৰ এতিয়া গোটেই আপোনাৰ এই গোটেই কাৰ্যক্ৰমণিকা কিমান বছৰ হ'ল কাৰ্যক্ৰমণিকা মই 14 চনৰ পৰা বহল পৰিষদ ললোঁ হয় এতিয়া 14 এপিনে 6 হয় 6 এপিনে 9 হয় হয় বহল পৰিষদ হয় হয় বহুত ধন্যবাদ এইখিনি কোৱাৰ বাবে এতিয়া আপোনাৰ এইটো ঢোলৰ কি বাকী আছে এতিয়া এইটো ঢোলত হয় কৃষ্ণ চালকুটৰ এইটো লগাবলৈ আছে হয় হয় তাৰপৰা চিছ মাৰিব লাগিব হয় হয় তাৰপিছত এতিয়া আকৌ এইটো আৰম্ভ কৰিব নেকি হয় কৰকচোন মানে আপোনাৰ মানে প্ৰতিটো কথাতে জ্ঞান তাৰমানে মই নজনা কথা গম পাইছোঁ নহয় নজনা কথাটো এই জ্ঞান আৰু জনা কথাটোনো কি জনা কথাটোতো ভাত মাছ হৈ যায় বাইদেউ নমস্কাৰ দেই হয় কৃষ্ণ কথা পাতিম দেই ইণ্টাৰভিউ এটা লৈ আছোঁ এতিয়া এইটো মোক আকৌ কৈ দিয়কচোন পাহৰিয়ে গ'লো এইটোৰ নাম চালকুটনি চালকুটনি হয় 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 চালকুটনি দিবই লাগিব নহলে সাউন্ডটো ভাল নহব হয় নহলে এই চালটোৱে চেপা খুৱাই পিনি ইয়াৰ মাতটো চেপি চেপি ধৰি হয় হয় মিউট হৈ থাকিব বুজিলো তাত অন্য বস্তু দিলে নহব এই চালকুটনিয়ে দিব লাগিব হেৰি চাউলো সুমুৱাই দিব পাৰে চাউলো সুমুৱাই হয় কিন্তু এইটো বেছি ভাল নাই এইটো সুমুৱালে ই আচলতে খহটা যে ৰৈ থাকে চাউলটো ওলাই ওলাই পৰি যায় হয় হয় বুজিলো
আপুনি তামোল এখন খাই লব লাগিছিল নিবৰ বেয়া লাগিব নহলে আপোনাৰ একদম ওচৰৰ পৰা দেখুৱাব লাগিব তামোলখন আগতে খাই লৈ নিশ্চয় নিশ্চয় খাই লৈ ময়ো এখন খাওঁ তামোল কৃষ্ণ তামোল এখন যে পাইছো বৰ ধুনীয়া তামোল দেই হয় বৰ ধুনীয়া তামোল জেগাটো বোকা হৈ গ'ল সম্পূর্ণ নাকি এটা আহিব শিল্পী সকলে আহি পেলায় কব যে আর অল্প মোর হেরিটো পিচটো হাই লাগে তেতিয়া অল্প টানি দিব হয় হয় আর এইকেডালের কিনা নাম আছে নাকি যেটা কাঁথিব যে এইকেডাল কলে না এইডাল এইডাল হয় হয় এইডালক হেৰি কানৰি জয় বুলি কয়
চৌধ ঘণ্টা লাগিলে আগতে বাৰ ঘণ্টা লাগিলে বুলি কলে আপুনি মিচিং জনগোষ্ঠীৰ লক্ষীপথাৰলৈ যাম বুলি ঢোলটো আপুনি সদায় এইটো সোঁ চাইডৰটো তললৈ কৰি থয় নেকি হয় এইটো চাইড তললৈ কৰি থলে মানে ইয়াৰ সাউণ্ডটো বেয়া হৈ যাব ওকে হয় হয় সেইটো কাৰণে আৰু শাল দুখন দুটা চাইডে যে লগাই সোঁ চাইডৰখনক কি বুলি কয় সোঁ চাইডৰখনক কয় কুবনি হয় কুবনি বাওঁ চাইডৰখনক কয় তালি হয় এটা কুবনি আৰু তালি হয় এই দুটা চামৰা অলপ বেলেগ বেলেগ হয় বেলেগ বেলেগ হয় একদম ভাল ঢোল এটা বনাওঁ বুলি ক'লে এই তালি চাইডটো লাগিব চেউৰি পাতল মানে যিমানটো হয় সি লিকটাটো বেছি পাতল গতিকে সহজতে সি নুফুটে এতিয়া চাল যে আপোনালোকে আনে চাল যৰ পৰা আনে আপুনি ক্ৰয় কৰি সেই চালখিনি ফিটিং কৰিবৰ কাৰণে কিমান সময় লাগে মানে কি কি প্ৰচেছ কৰিব লাগে তেখেতলোকে শুকুৱাই থয় শুকুৱাই থয় হয় শুকান চালটোৱে আনো মই ইয়াত আনি এইবোৰ চিজ কাগজ চাগজ মাৰিব লাগে হয় চিজ মানে তাৰ নুন আহে হয় নুনটো গুচাব লাগিব নুন গুচাব লাগিব তাৰপিছত আকৌ কুঁহিব লাগিব হয় ডবোৱা আছে এতিয়া কিমান ঘণ্টা যায় সেইখিনি কৰোঁতে এটা ঢোলৰ কাৰণে সৰ্বমুঠ ধৰি লওক বাৰ ঘণ্টা বাৰ ঘণ্টা হয় হয় এতিয়া আপুনি কুবনি ফালে তল ফালে ৰাখে নে হয় বাহ বাহ এতিয়া ঢোল এইটো দুটা হৈ গ'ল নে হয় হয় আৰু এটা মই কুবনিটো হেৰি কৰি পিনি ৰ'দত দি থোৱা আছে হয় হয় চব ৰেডিয়ে কৰি থৈছে এইটো আজি ৰ'দত শুকোৱাৰ পিছত হয় গধূলিলৈ আকৌ এফালে ৰিহাৰ্চেলটো যাম যামেই হয় ৰিহাৰ্চেলৰ পৰা আহি হ'লেও হয় ঢোলটো ক্লিয়াৰ কৰি দিব লাগিব ওকে হয় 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 কাইলৈ ৰাতিপুৱা নিব অ' কাইলৈ তেওঁলোকৰ কাইলৈ প্ৰগ্ৰেম আছে হয় হয় বাহ বাহ আৰু এইটো সিহঁতি আগতে মানে যিকোনো মানুহে বনাই নথয় নহয় আৰু হয়
কারণ এটো এটা ঢোল কিমান সুয়ার পছত কিমান দিন লকে ভালে থাকে হেতু সীমাটো দিবলৈ অলপ জটিল হয় এটা যদি এজন যদি হদাই বজাই লৈ গলো হদাই বলে তার মানে কিছুমান এনেকুৱা হয় এনেকুৱা হৈ যায় হয় পানি পিনি থৈ দিওঁ তো ই কেতিয়াবা দুখান হৈ যায় ও হয় নেকি হয় বনুৱাটো হয় হয় ই পাতলা হয় যিমানটো পাতলা কৰিব লাগে সেই পাতলাটো মানে জোখতকৈ বেছি যেতিয়া ৰোদ পাব হয় নিজে নিজে ফাটি যায় বৰ কমপ্লিকেটেড মই এখানে বিভিন্ন জায়গাত যাওঁ যে কিমান ঢুলীয়া ঘৰলৈ গৈছোঁ পূজাসকলৰ ঘৰলৈ গৈছোঁ এতিয়া বহুত কম মানুহৰ ঘৰতে থাকে যে ৰেডি অৱস্থাত চবেই কয় চোৱাব লাগিব হেৰি কৰিব এতিয়া আপোনাৰ এইকেইডাল কি বুলি ক'লে এইকেইডাল বৰতি বুলি কয় বৰতি এই বৰতিবিলাক এতিয়া আপুনি আপুনি নিজে বনাইছে চালৰ পৰা কাটি কাটি এইখিনি এইখিনি বৰতি বনাবলৈ কিমান হ'ব লাগে এইখিনি বৰতি বনাবলৈ এক ঘণ্টা লাগে কাটি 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 বনাই এতিয়া এই বৰতিকিডালৰ কাম আছে নাই এইকেইদিন আকৌ ক'ৰবাত গাঁঠিবলগীয়া হয় সেইটো যিটো এতিয়া এই কোবনি লগাই থৈছোঁ শুকাবলৈ দিছোঁ হয় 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 সেইটোৰ কাৰণে হয় কোবনি লগোৱাটো দেখা নাই অঁ সেইটো এবাৰ এদিন চাব লাগিব হয় হয় আৰু আপুনি ঢোল যে আপুনি কাঠটো আনে যে সেইটো আপুনি সেইটো ইয়াতে বনায় আপুনি মই আগতে বনাইছিলোঁ হয় খোলা নিজে হয় খোলা হয় কিন্তু এতিয়া বনাবলৈ এৰিলোঁ তাৰ যিটো কষ্ট হয় সেই কষ্টটোৰ তুলনাত তাৰমানে মোৰ আচলতে হাতিয়াৰো নাই হয় কোনহাল লাগে কোনহাল নাই বনাব নোৱাৰিলোঁ মই দাহৰ পৰা বনাইছিলোঁ হয় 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 ধন্যবাদ বহুত ধন্যবাদ।